সো বৰদলৈ ইউনিভাৰ্চিটি বি এড অথবা এম এড যিটো এণ্ট্ৰেঞ্চ হ'ব, চ' সেই বি এড আৰু এম এড এণ্ট্ৰেঞ্চৰ কাৰণে আমি চেণ্টাৰ ছিলেক্ট কৰিব লাগে। ত' চেণ্টাৰটো কেনেকৈ ছিলেক্ট কৰিম আৰু মানে কি কোনটো কোনটো চেণ্টাৰত মানে দিলে মানে সুবিধা হ'ব? ইয়াতে বহুতে কুৱেশ্যনছ কৰি আছে যে বৰদলৈ ইউনিভাৰ্চিটি দিব লাগে নেকি। চ' চাওক, ইয়াতে বৰদলৈ ইউনিভাৰ্চিটি যাব নালাগে, আমাৰ বি এড বা এম এড এণ্ট্ৰেঞ্চ দিবৰ কাৰণে আমি ইয়াতে যিটো নিয়াৰ বাই যিটো আমাৰ যিটো মানে ঠাইৰ মানে ওচৰত যিটো মানে কি চেণ্টাৰ আছে, চ' সেই চেণ্টাৰবিলাক ছিলেক্ট কৰিব লাগিব, ৰাইট? আমি চেণ্টাৰবিলাক ইয়াতে চাম। চ' প্ৰথমতে আমি গুগলত আহিব লাগিব, তাৰপিছত ইয়াতে লিখিব, মই এইটো লিংকটো আপোনালোকৰ ডেছক্ৰিপশ্যনত দি দিম। ইয়াৰ পৰা আছে বৰদলৈ ইউনিভাৰ্চিটি, এইটো কিবা এটা লিখা আছে qwertcorp.in ইয়াৰ নম্বৰ মাৰিব, তাৰপিছত ইয়াতে গ' অ'কে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত চাওক এনেকুৱা পেজত আহি যাব, তাৰপিছত চাওক ইয়াতে ইউজাৰ লগ ইন, ইয়াতে আমাৰ কি দিব লাগিব? প্ৰথমতে যিটো মানে ইয়াতে ইয়াতে ইউজাৰ আইডি, ইউজাৰ ঠাইৰ ইয়াতে আমি ইমেইল আইডিটো দিব লাগিব, যিটো ইমেইল আইডি দি আমি ফৰ্ম ফিল আপটো কৰিছিলোঁ। তাৰপিছত পাছৱৰ্ড, অ'কে পাছৱৰ্ডটো দিব। এতিয়া পাছৱৰ্ডটো ক'ত পাব? বহুতে পাছৱৰ্ডটো মনতো নাই, হয়নে নাই? চ' ইয়াৰ কাৰণে আমাৰ আপোনালোকৰ যিটো ইমেইল আইডি আছে তাতে যাব। ৰ'ব, আমি দেখুৱাই আছোঁ। চ' চাওক এনেকুৱা ইমেইল আইডিত আহিছোঁ আমি। ইমেইল আইডিত আহি কেনে ইয়াতে চাৰ্চ লিখা আছে, ইয়াতে চাৰ্চ কৰিব, কাৰণ বহুত ইমেইল আইডি আছে। ইয়াতে বৰদলৈ ইউনিভাৰ্চিটি বুলি লিখিব। চাওক ইয়াতে বৰদলৈ ইউনিভাৰ্চিটি লিখাৰ লগে লগে আমাৰ ইয়াতে দুটা পেজ, দুটা মানে হেৰি আহিছে বৰদলৈ ইউনিভাৰ্চিটিৰ পৰা। এতিয়া ওপৰত যিটো আছে বৰদলৈ ইউনিভাৰ্চিটি আছে, ইজাৰ আছে লগ ইন পাছৱৰ্ড আৰু এপ্লিকেশ্যন ফৰ্মটো এইটো নালাগে। ইয়াতে লগ ইন পাছৱৰ্ডেৰে ক্লিক কৰিব। এতিয়া পাছৱৰ্ডত ক্লিক কৰাৰ পিছত যিটো ইমেইল আইডি দিয়া হৈছিলে সেইটো ইমেইল আইডিটো পাব, এইটো বাকী ইমেইল আইডিত নাপায়। অ'কে চ' চাওক, তাৰপিছত এনেকৈ তললৈ স্ক্ৰল কৰিব, এই ইয়াৰ এই ইউজাৰ আইডিটো, তাৰপিছত এটা পাছৱৰ্ড, ইয়াতে ইউজাৰ আইডিটো ক্লিক কৰি কেনে ইয়াতে কপি কৰি ল'ব। বাছ, এতিয়া আমি ক'ত যাম? এতিয়া আমি মেইন ৱেবছাইটলৈ যাম। এতিয়া পাছৱৰ্ডটো হৈ গ'ল, অ'কে চ' ইয়াতে মেইন ৱেবছাইটত আমি যাম। এতিয়া ইয়াতে পাছৱৰ্ডটো ইয়াতে প্ৰেছ কৰি দিব, ৰাইট? ইয়াতে পাছৱৰ্ডটো পেষ্ট কৰিলোঁ, তাৰপিছত ইয়াতে ইমেইল আইডিটো লাগিব। অ'কে, মই ইমেইল আইডিটো লিখি আছোঁ, মোৰ ফ্ৰেণ্ড এজনৰ ইমেইল আইডি ইয়াতে ইউজ কৰিম। অ'কে চ' আপোনালোকে চাব, চ' চাওক ইয়াতে পাছৱৰ্ডটোক বহালোঁ, তাৰপিছত ইয়াতে ইমেইল আইডিটো, অ'কে তাৰপিছত ইয়াতে কি কৰিব? ইয়াতে চাইন ইন লিখা আছে, ইয়াতে ইয়াতে চাইন ইন ঠাইত ক্লিক কৰিব। অ'কে চ' চাইন ইনৰ ঠাইত ক্লিক কৰাৰ লগে লগে আমি যিটো মেইন পেজলৈ লৈ যাব। অলপ ৱেইট কৰোঁ। চ' চাওক ইয়াতে আমি আহিছোঁ, ইয়াতে ইমেইল আইডিটো আহি গৈছে, ইয়াতে কৃষ্ণ গোপাল দাস বুলি। অ'কে চ' তাৰপিছত ইয়াতে আপোনালোকৰ তলত যিটো লিখা আছে, ইয়াতে এপ্লিকেশ্যন ফৰ্মো পাব আপোনালোকে ইয়াতে। অ'কে চ' ইয়াতে এপ্লিকেশ্যন ফৰ্ম আছে, বহুতে এপ্লিকেশ্যন ফৰ্মটো কেনেকৈ ডাউনলোড কৰিব লাগে বা বহুতে ডাউনলোড কৰিব পৰা নাই, চ' ইয়াৰ পৰা এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰিব পাৰিব। তাৰপিছত ইয়াতে ওপৰৰ যিটো লিখা আছে চেণ্টাৰ বুলি, ইয়াতে অনলাইন ছিলেক্ট ওৱান, যিকোনো এটা ওৱানত ক্লিক কৰিব লাগিব। ইয়াতে চাওক ইয়াতে বহুত চেণ্টাৰ আছে, আপোনালোকৰ যিটো ওচৰত হয় সেই মানে চেণ্টাৰটো দিব। ইয়াতে কোকৰাঝাৰ দুটা আছে, বৰপেটা ৰোডত এটা আছে, ইয়াতে মৰিগাঁও, নলবাৰী, অ'কে বৰপেটা, তাৰপিছত বঙাইগাঁও আছে, বিজনী, ওদালগুৰি, বৰমা আছে, তাৰপিছত বটামা, এইটো কি নাম বে, তো তাৰপিছত ইয়াতে চাওক। চ' আমি ইয়াতে ছিলেক্ট কৰিম, যিকোনো এটা ছিলেক্ট কৰিব লাগে। অ'কে ইয়াতে ছিলেক্ট কৰিলোঁ, তো ইয়াতে ছিলেক্ট কৰা হ'ল, ৰাইট? চ' এতিয়া ছিলেক্ট কৰাৰ পিছত ইয়াতে কি কৰিব, বেছি কাম নহয়, এইটো জাষ্ট ইয়াতে ছেভ এণ্ট্ৰেঞ্চ চেণ্টাৰ, ইয়াতে ছেভ ঠাইত ক্লিক কৰি দিব। অ'কে চ' চাওক ইয়াতে হৈ গ'ল এণ্ট্ৰেঞ্চ টেষ্ট চেণ্টাৰ ইনফৰ্মেশ্যন আপডেট। চ' ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ লগে লগে চাওক এতিয়া আমাৰ যিটো চেণ্টাৰ ছিলেক্ট কৰিছিলোঁ, চ' এইটো চেণ্টাৰটো ছিলেক্ট হৈ গ'ল। চাওক ইয়াতে এপ্লিকেশ্যনৰ যিটো এপ্লিকেশ্যন নম্বৰ, তাৰপিছত কোৰ্চত কি আহে, কোৰ্চটো আহিছিলে কি ফাৰ্ষ্ট ছেমিষ্টাৰ, অ'কে চ' ইয়াতে 2021 ইয়াতে আমাৰ চেণ্টাৰটো ছিলেক্ট কৰা হৈ গ'ল। ইয়াতে অ'কে এটা ডাউনলোড এপ্লিকেশ্যন আকৌ ডাউনলোড কৰিব পাৰিব। চ' মই ডাউনলোড এপ্লিকেশ্যন ডাউনলোড কৰিছোঁ আৰু নালাগে। চ' এতিয়া এনেকৈ আপোনালোকে চিম্পলি, খুব চিম্পল প্ৰচেছ, ইয়াতে বেলেগ মানে কি ষ্টেপ নাই। অ'কে জাষ্ট ইয়াতে এটা ক্লিক কৰি কেনে আপোনালোকে চেণ্টাৰটো ছিলেক্ট কৰিব পাৰে। অ'কে চ' ইয়াতে কথাটো হ'ল, আপোনালোকে যদি বৰদলৈ ইউনিভাৰ্চিটি বি এডৰ কাৰণে বা বি এড এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে, তেনেহ'লে আমাৰ এই ই বুকটো ল'ব পাৰে। খুব ভাল ই বুক আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছবিলাক, অ'কে কুৱেশ্যনছ আছে বিভিন্ন গভৰ্ণমেণ্ট এক্সাম, তাৰপিছত বি এডৰ যিবিলাক কুৱেশ্যনছ, চ' সেইবিলাক একত্ৰিত কৰি এই কুৱেশ্যন, এই যিটো আমাৰ বি এড এণ্ট্ৰেঞ্চৰ ই বুকটো বনোৱা হৈছে। চ' আপোনালোকে বহুতে নুবুজে যে মানে কি বি এড এণ্ট্ৰেঞ্চৰ যিটো ই বুক আৰু বুকৰ মাজৰ পাৰ্থক্য কি, বহুতে বিচাৰে যিহেতু আৰু ঘৰত আহিব হোম ডেলিভাৰী, কিন্তু সেইটো নহয়, এতিয়া জাষ্ট এটা পি ডি এফ হয়, মানে আপোনালোকে পি ডি এফটো পঢ়িব পাৰে, খুব কম মূল্যতে আছে, 59-তে। অ'কে 59-ত আৰু বি এডৰ এণ্ট্ৰেঞ্চৰ গাইড বুক নাপাব আপোনালোকে, হয়নে নাই? চ' এইটো আছে অনলাইনৰ কাৰণেহে, পি ডি এফৰ কাৰণেহে এইটো মানে পাইছে। চ' এইটো মানে অলপ বেছি দাম নহয়, আপোনালোকে ট্ৰাই কৰিব পাৰে। অ'কে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ, মানুহেতো 59 এনেই আৰু বহুত মানে কষ্ট কৰি দিয়ে। চ' আপোনালোকে এইটো 59টো অলপ কামত খৰাই দিয়ক। অ'কে চ' আৰু প্ৰিপাৰেশ্যন কৰি থাকক, ভাল মানে প্ৰিপাৰেশ্যন কৰি থাকক। যিটো 31st আমাৰ যিটো এক্সামৰ ডেটটো দিছে, এতিয়া আপডেট হ'ব পাৰে, আপডেট যদি হয় মই
নিশ্চয় জানাম আপোনালোকে তাৰ আগতে আপোনালোকে যেটো মোৰ ইউটিউব চেনেলটো জ্ঞান প্ৰকাশ আসাম সো এটো সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি থব যেতিয়া কোনো নিউ আপডেট আহে তেতিয়া আপোনালোকে ডাইৰেক্টলি ইউটিউবত ডাইৰেক্টলি চাব পাৰে ওকে স